ইমান যে ধুনীয়া, ইমান যে সহজতে মই ভোট জলকীয়াৰ আচাৰ বনালোঁ আৰু এনেদৰে বনালে বহুত দিন ৰাখিব পাৰি। যিহেতু মই আগতো আচাৰৰ ভিডিঅ'বোৰ দেখাই আছিলোঁ আপোনালোকক, আৰু আজি লৈ আহিছোঁ ভোট জলকীয়া আচাৰ কেনেকৈ বনাইছোঁ। এয়া দেখিছেনে, 1 কেজি হ'ব ভোট জলকীয়া। যিহেতু এতিয়া বাৰিষা দিন আৰু এনেকৈ সংৰক্ষণ কৰি ৰাখি থ'লে বহুত দিনলৈ খাব পৰা যায়, সেইকাৰণে মই সহজভাৱে কেনেকৈনো জলকীয়া আচাৰ বনাইছোঁ তাকে দেখাই আছোঁ। আহক, প্ৰথমে জলকীয়াখিনি ধুনীয়াকৈ ধুই লৈ মানে ইয়াত পানী ভাৱ থাকিব নালাগিব, ইয়াৰ ৰ'দত দিম মই। ৰ'দত 1 দিন 2 দিন আপোনালোকৰ সুবিধা অনুসৰি দিব। মই 1 দিন পূৰা বেছিকৈ ৰ'দত দি দিছোঁ। ইয়াত পানী যিটো সেমেকা ভাৱ, সেই ভাৱটো ইয়াত থাকিব নালাগে। আৰু তাৰে পাছতে এখন নদীয়াত মই পিচ পিচকৈ কাটি ল'ম। লৈ কেনেকৈনো বনাই আছোঁ, আৰু এনেদৰে বনাই চাব আপোনালোকে, আৰু খাবলৈ খুবেই সোৱাদ হয়। বেছি মছলা দিয়া নাই মই, কম মছলা। ফাইনেলি কাটি হৈ গ'ল মোৰ। তাৰে পাছতে মই বগা সৰিয়হ 2 চামুচ, জিৰা আৰু চপ গুটি কেইটামান, বেলেগ একো দিয়া নাই মই ইয়াতে। সেইখিনি ভাজি ল'লোঁ। এতিয়া তেল গৰমাইছোঁ আৰু তেলখিনি অলপমান মানে ঠাণ্ডা হ'বলৈ দিম। আৰু ফাইনেলি ইয়াত তেল গৰম হৈছে, আৰু এতিয়া মই গেছ বন্ধ কৰি দিলোঁ। আৰু তাতে মই হালধি দিছোঁ, দি তাতে আকৌ নিমখো দি দিছোঁ। মানে তেলত দিলে হালধি আৰু নিমখ যদি তেলত দিয়া যায়, তেতিয়াহ'লে আচাৰটো খাবলৈ খুবেই ধুনীয়া হয় আৰু একো হয় নহয়। আৰু সেই মছলা পেষ্টটো কৰি ৰাখিলোঁ, আৰু এতিয়া মানে তাতে দি দিছোঁ। এতিয়া ধুনীয়াকৈ মই এখন চামুচৰ সহায়ত লৰাই দিছোঁ। হাতে লাৰিবলৈতো শক্তি নাই। আৰু দেখিছেনে, তেলখিনি মানে ঠাণ্ডা হ'বলৈ লৈছে, আৰু তাতে মই ঢালি দিলোঁ। ঢালি দি প্ৰায় 15-20 মিনিটমান সময় মানে এনেকৈ লৰাই দিলোঁ। দি ধুনীয়াকৈ মই ৰাখি থৈ দিম। দি চামুচত লৰাই দিছোঁ। এতিয়া মই এইখিনি হৈ গৈছে, সানা হোৱাৰ পিছতে তাতে নেমু দিলোঁ। মই ভিনেগাৰ ইউজ নকৰোঁ, মই নেমুৱে দিওঁ। আৰু নেমু দি থ'লে বস্তুটো বেয়া হৈ নাযায়, আৰু অলপ টেঙা ভাৱ এটা আহি যায়, টেঙা অকণমান লাগি যায়। আৰু এতিয়া ফাইনেলি মই ঢাকি থৈ দিলোঁ অলপ সময়। তাৰে পাছতে এটা কাঁচৰ বৈয়াম মই চাফা কৰি ধুই ৰ'দত শুকুৱাই থৈ দিছোঁ। এইটো দেখিছেনে, চিচাৰৰ বৈয়াম। ইয়াতে থ'লে ভেঁকুৰি নাযায়। এতিয়া মই সেই বৈয়ামটোতে মই সকলোখিনি ধুনীয়াকৈ বাকি দিছোঁ। বাকি দি 2-3 দিন ৰ'দত দি দিম। চাওকচোন, হৈ গৈছে। এনেকুৱা গন্ধ, মানে খাবলৈ মন গৈছে। ফাইনেলি মোৰ আচাৰ ৰেডি হৈ গ'ল। এতিয়া 2-3 দিন মই ৰ'দত দিম, আৰু এনেকৈ বনাই থৈ দিলে একো নহয়। বাৰিষাতো আপোনালোকে এনেকৈ বনাব পাৰিব। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে।